আপোনালোকে বিশ্বাস কৰিবনে বাৰু এই মেকআপটো কৰিবলৈ মোক অনলি 20 মিনিট সময় লাগিছে আৰু এয়া আমাৰ ক্লায়েন্ট প্ৰিয়াংগিনী মই ফাৰ্ষ্টতে তাই ফেচটোত ময়শ্চাৰাইজাৰ এপ্লাই কৰি লৈছোঁ ময়শ্চাৰাইজাৰখিনি তাই ফুল ফেচটো এপ্লাই কৰি লৈছিলোঁ আৰু ময়শ্চাৰাইজাৰ পৰিমাণটো মই অকণমান সৰহকৈ লৈছোঁ কাৰণ তাইৰ ফেচটো অকণমান ড্ৰাই হয় ড্ৰাই ফেচত অকণমান সৰহকৈ ময়শ্চাৰাইজাৰ লগাব লাগে আৰু এইটো হোৱাৰ পিছত মই তাইক ধুনীয়াকৈ তাইৰ আইব্ৰটো ড্ৰ কৰিছোঁ আৰু তাইৰ আইব্ৰজোৰ মানে কি হয় ডাঠে হয়তো অলপমান টাচ আপ দিলে হৈ যায় আৰু যিহেতুকে ডে লুক হয় আৰু তাই এটা নৰ্মেল পাৰ্টি লুকহে বিচাৰিছে গতিকে তাত বহুত বেছি ডাঠকে আইব্ৰ কৰাৰ কোনো প্ৰয়োজন নাই আৰু সেইটো হোৱাৰ পিছত মই তাইক আই মেকআপ কৰিবৰ কাৰণে আইলিডটো প্ৰিপেয়াৰ কৰিছোঁ অৰ্থাৎ আইলিডৰ ওপৰত কনচিলাৰ এপ্লাই কৰিছোঁ আৰু তাৰপিছতে সেই কনচিলাৰখিনি ভালদৰে ব্লেণ্ড কৰি লোৱাৰ পিছত মই তাৰ ওপৰত লুজ পাউডাৰ এপ্লাই কৰিছোঁ আৰু আপুনিও যেতিয়া লুজ পাউডাৰ এপ্লাই কৰিব এটা বস্তু এটা সাৱধানতা অৱলম্বন কৰিব যে আপুনি চকুটোৰ প্ৰায় প্ৰতিটো পাৰ্টতে আপুনি পাউডাৰ ভালদৰে লগাব লাগিব নহ'লে আপোনাৰ কি হ'ব আইশ্বেডোটো আপুনি ব্লেণ্ড কৰাৰ সময়ত মানে আইশ্বেডোটো পেটচি নিচিনা হৈ যাব ভালদৰে ব্লেণ্ড নহ'ব আৰু সেইটো কৰি আছোঁ আৰু সেইটো কৰি লোৱাৰ পিছত মোৰ নেক্সট ষ্টেপটো হৈছে মই তাইৰ চকুৰ ওপৰত আইশ্বেডো এপ্লাই কৰিব লাগিব আৰু আইশ্বেডোৰ নামত একদম পাতল নিউড পিংক শ্বেড এটা এপ্লাই কৰিছোঁ কাৰণ তাইৰ কাপোৰযোৰ অলমষ্ট ধৰক মানে ব্লু টাইপৰ হয় তাইৰ ব্লাউজটো মেৰুন টাইপৰ হয়তো মেৰুন এণ্ড ব্লুৰ লগত যোৱা এটা ধুনীয়া কালাৰ এটা হৈছে পিংকটো মানে কি হয় ব্লু কালাৰৰ অকণ অপজিট হয়তো দেখি ভাল লাগে আৰু মই সেইদৰে তাই প্ৰিয়াংগিনী আইলিডটো যেতিয়া মই মানে হেৰি এপ্লাই কৰিলোঁ আইশ্বেডো এপ্লাই কৰিলোঁ আইশ্বেডোটো এপ্লাই কৰি হোৱাৰ পিছত মই তাইৰ চকুত ধুনীয়াকে এটা শ্বিমাৰ এপ্লাই কৰিম আপুনিও অকণমান এনেকে শ্বিমাৰ এপ্লাই কৰিব আৰু আই মেকআপটো বহুত ইজি হয় আপুনি 2-3 মিনিটৰ ভিতৰত আই মেকআপটো শেষ কৰি দিব পাৰিব ঠিক আছে আৰু সেইটো এপ্লাই কৰি হোৱাৰ পিছত মই তাইৰ মুখখনত এটা প্ৰাইমাৰ এপ্লাই কৰিম আৰু এটা বস্তু চাব হা আপুনি যেতিয়া মুখত প্ৰাইমাৰটো এপ্লাই কৰে আপুনি সদায় প্ৰাইমাৰটো লগোৱাৰ পিছত স্কিনটো 3 মিনিটমান সময় বা 4 মিনিট সময় তাতকৈ বেছি সময় নালাগিব 3-4 মিনিট সময় অকণমান এৰি দিব বস্তুটো স্কিনত ভালদৰে ছেট হৈ ল'বলৈ দিব আদাৰৱাইজ আপোনাৰ মানে মেকআপটো ভাল নহ'ব মেকআপ ভাল কৰিবৰ কাৰণে সদায় আমি আমাৰ বেচটো ভাল কৰিব লাগিব আৰু সেইটো হৈ যোৱাৰ পিছত আমাৰ নেক্সট ষ্টেপ আছে সেইটো আমি ফ'ল' কৰিম আৰু আমাৰ নেক্সট ষ্টেপটো কি জানেনে আমি তাইক এটা কিবা আইলাইনাৰ বা কাজল কিবা লগাব লাগিব মই তাইক জাষ্ট গ্ৰীণ কালাৰ এডাল আই পেঞ্চিল লগাইছোঁ আৰু লাষ্টত কিন্তু মই গ্ৰীণ কালাৰ চেঞ্জ কৰি ব্লু কৰি দিলোঁ মানে মোৰ গ্ৰীণটো ভালে লাগিছিলে কিন্তু তাৰ পৰা অকণ ব্লু দিয়াৰ লগে মোৰ লুকটো আৰু বেছি ভাল লাগিলে কাৰণ তাই কাপোৰযোৰ অলপ ব্লু মানে ব্লুইছ টাইপৰ ব্লুৱে হয় একচুৱেলি তাৰপিছতে এইটো হোৱাৰ পিছত আমি তাইক ধুনীয়াকৈ কালাৰ কাৰেকশ্যন কৰিলোঁ আৰু কালাৰ কাৰেকশ্যনটো বহুত ইম্পৰ্টেণ্ট হয় আৰু আজি একচুৱেলি মই কালাৰ কাৰেক্টৰ ইউজ কৰা নাই তাইৰ স্কিনলৈকে অকণমান ডাৰ্ক কালাৰ কনচিলাৰ এটা দি পেলাই মই তাইক কালাৰ কাৰেকশ্যন কৰিছোঁ কাৰণ তাই ইমান ডাঙৰ ডাঙৰ ডাৰ্ক স্পট নাই অকণমানি পিম্পল ডাৰ্ক কেইটামান সেইকেইটা বস্তুটো মানে কনচিলাৰ নাইবা ফাউণ্ডেশ্যনৰ যোগেদি আমি হাইড কৰি দিব পাৰোঁ ঠিক আছে তো কনচিলাৰখিনি দিয়াৰ পিছত আপুনি সদায় এডাল ব্লেণ্ডিং ব্ৰাছৰ জৰিয়তে ব্লেণ্ড কৰিব কাৰণ বিউটি ব্লেণ্ডাৰ যদি আপুনি কনচিলাৰখিনি ব্লেণ্ড কৰে আৰু ব্লেণ্ডাৰটো কি কৰে মানে বহুতখিনি প্ৰডাক্ট এবজৰ্ভ কৰে আৰু যদি ব্লেণ্ডাৰে ধৰক আপোনাৰ প্ৰডাক্টখিনি এবজৰ্ভ কৰিয়ে লয় তেতিয়া আপোনাৰ লাভটো কি হ'ব যদি আপোনাৰ স্কিনত প্ৰডাক্টে নাথাকে তো সদায় আপুনি পৰাপক্ষত মানে এডাল ব্লেণ্ডিং ব্ৰাছ দি আপুনি আপোনাৰ যিটো কনচিলাৰ আছে কনচিলাৰটো আপুনি ব্লেণ্ড কৰি ল'ব ঠিক আছে আৰু এইদৰে আপুনি ব্লেণ্ড কৰি লোৱাৰ পিছত আমাৰ নেক্সট ষ্টেপটো হৈছে আমি ফাউণ্ডেশ্যন এপ্লাই কৰিব লাগিব এয়া মই অলপমান লাইট কালাৰৰ এটা ফাউণ্ডেশ্যন অকণমান লাইট লেয়াৰ এটা তাইৰ স্কিন এপ্লাই কৰি ল'লোঁ আৰু তাৰপৰা ভাবিলোঁ যে নাই তাইৰ স্কিনৰ যিটো কালাৰ ঠিকেই গৈছে তো মই এইটো কালাৰৰে তাইক ফাউণ্ডেশ্যন এপ্লাই কৰিব পাৰোঁ তাৰপিছতে মই তাইৰ স্কিনৰ লগত মেটচ কৰা কালাৰ তাৰপিছতে মই তাইৰ স্কিনত ধুনীয়াকৈ মেটচ কৰা এটা কালাৰ এপ্লাই কৰিছোঁ আৰু এই কালাৰটো তাই এতিয়া চাব পাৰে আপুনি ডিঙিৰ লগত তাই ফেচটো কালাৰটো নিমিলা নিচিনা লাগিব কিন্তু যেতিয়া মই পাউডাৰ ছেটিং বাগেৰা চব কুছ কৰিম তেতিয়া গোটেই কালাৰখিনি ছেম নিচিনাই হৈ যাব আৰু এইটো এপ্লাই কৰি লৈছোঁ আৰু এইটো ভালদৰে মই ব্লেণ্ডিং ব্ৰাছ দি এপ্লাই কৰিছোঁ পিছত মই বিউটি ব্লেণ্ডাৰ দি মই বস্তুখিনি ভালদৰে আকৌ এবাৰ ব্লেণ্ড কৰি দিলোঁ আৰু এটা কথা আপুনি ফাউণ্ডেশ্যনটো ভালদৰে নাকৰ তলৰ জেগাডোখৰ কাণত চব জেগাতে ফাউণ্ডেশ্যন এপ্লাই কৰিব ঠিক আছে কিছুমানে কি কৰে ফাউণ্ডেশ্যনটো এপ্লাই কৰোঁতে কাণখন এৰি থৈ যায় বা ডিঙিটো এৰি থৈ যায় তেতিয়া কিন্তু মেকআপটো দেখিবলৈ বহুত বেয়া লাগে আৰু সেইটো হোৱাৰ পিছত তাইক মই গোটেই ফেচটো পাউডাৰ এপ্লাই কৰিলোঁ পাউডাৰ লগ কৰাৰ পিছত প্ৰডাক্টখিনি তাৰপিছত মই তাইৰ ফেচত ব্লাছাৰ এপ্লাই কৰিছোঁ আৰু ব্লাছাৰটো মই অলপমান পিংকিছ টাইপৰ ৰাখিছোঁ কাৰণ তাই আই মেকআপটো যিহেতুকে মই পিংকতে কৰিলোঁ সেইকাৰণে মই ব্লাছটো অলমষ্ট পিংক টাইপে এপ্লাই কৰিছোঁ আৰু সেইখিনি হোৱাৰ পিছত তাইৰ চকুটো যিহেতুকে সৰু হয় সেইবাবে তাইৰ চকুৰ তলত মই এটা চিলভাৰ কালাৰ আইলাইনাৰ এপ্লাই কৰিছোঁ আইলাইনাৰ হয় এইটো এটা আই পেঞ্চিল হয় আই পেঞ্চিল দি তাই ধুনীয়াকৈ আণ্ডাৰ আইচটো ধুনীয়াকৈ আই পেঞ্চিল এপ্লাই কৰি দিলোঁ আৰু আই পেঞ্চিল এপ্লাই কৰি লোৱাৰ পিছত মই মোৰ নেক্সট ষ্টেপটো কৰিম আৰু মোৰ নেক্সট ষ্টেপটো হৈছে যে তাইক কণ্ট্ৰল কৰা কণ্ট্ৰলটো অলপ মই তাইক নামমাত্ৰ কণ্ট্ৰল দিছোঁ কাৰণ তাই মানে
মুখখন অকমানি হয় তাতে যদি মই বহুত হাৰ্চকে কণ্ট্ৰল দিওঁ তাইক কিবা ফেচটো আৰু সৰু নিচিনা লাগিব আৰু সৰু ফেচটো এটাতো আৰু সৰু কৰাৰ কোনো অৰ্থ নাথাকে ন তো মই নামমাত্ৰ অকমান কণ্ট্ৰল তাই ফেচটো এপ্লাই কৰিছো যাতে তাই ফেচটো ভাল এটা ডাইমেনশ্যন পাই যায় আৰু এইখিনি কৰি হোৱাৰ পিছত মই মোৰ নেক্সট ষ্টেপ হাইলাইটাৰ তাই স্কিনটোত এপ্লাই কৰিছো আৰু হাইলাইটাৰটো কিন্তু বহুত ইম্পৰ্টেণ্ট হয় আপোনালোকে কেতিয়াও হাইলাইটাৰ এপ্লাই কৰাৰ কামটো কেতিয়াও ইগনোৰ নকৰিব ঠিক আছে আৰু হাইলাইটাৰ এপ্লাই কৰি হোৱাৰ পিছত মই তাইৰ মুখত নেক্সট ষ্টেপটো মই এপ্লাই কৰোঁ আমাৰ নেক্সট ষ্টেপটো হৈছে মেকআপ ষ্টেটিং স্প্ৰে এপ্লাই কৰাটো মেকআপ ষ্টেটিং স্প্ৰে আৰু মেকআপ ফিক্সাৰ দুটা বস্তু বেলেগ হয় ষ্টেটিং স্প্ৰেটো আপুনি মেকআপ কৰাৰ মাজে মাজে এপ্লাই কৰিব পাৰে আৰু ফিক্সাৰটো একেবাৰে লাষ্টত এপ্লাই কৰিব লাগে আৰু মেকআপ ষ্টেটিং স্প্ৰে এপ্লাই কৰাৰ পিছত তাইক মই সৰু মিনি ফেন এখন তাই হাতত দি দিছোঁ যাতে তাই মেকআপ ষ্টেটিং স্প্ৰেখিনি সোনকালে শুকুৱাই লওক কাৰণ মোৰ অলৰেডি দুগৰাকী ক্লাইণ্টে ৱেইট কৰি আছে মই সোনকালে মেকআপটো কৰি শেষ কৰিব লাগে আৰু এইটো তাইৰ ফাইনেল লুক হয় তাইৰ ফাইনেল লুকটো আপোনালোকক কেনেকুৱা লাগিলে আপুনি মোক কমেণ্টত জনাব বাকী আজিলৈ ইমানেই ধন্যবাদ